নমস্কাৰ বন্ধু বান্ধৱীসকল, নতুন এটা ভিডিঅ'ত সকলোকে স্বাগতম জনাইছোঁ। APSC অৰ্থাৎ আসাম পাব্লিক চাৰ্ভিচ কমিশ্যনে পুনৰ এখন লিষ্ট জাৰি কৰিলে। সেই লিষ্টখন হৈছে লিষ্ট অফ কেণ্ডিডেটছ ফৰ দ্য পোষ্ট অফ ৰিচাৰ্চ এছিষ্টেণ্ট ইন প্লেনিং চাৰ্ভিচ আণ্ডাৰ ট্ৰান্সফৰ্মেশ্যন এণ্ড ডেভেলপমেণ্ট ডিপাৰ্টমেণ্ট। যিসকলে এই পষ্টৰ কাৰণে এপ্লাই কৰিছিলে তেওঁলোকৰ নিজৰ নামটো আহিছে নে নাই চাবৰ কাৰণে আপোনালোকে এই লিষ্টখন ডাউনলোড কৰিব পাৰে। APSCৰ নিজা ৱেবছাইটত গৈ ডাউনলোড কৰি ল'ব পাৰে, নাইবা মোৰ টেলিগ্ৰাম চেনেলৰ পৰা আপোনালোকে এই PDFটো ধুনীয়াকৈ ডাউনলোড কৰি নিজৰ নামটো লগতে যিটো জনত ছিলেক্ট কৰিছে নামটো আহিছে নাই চাব পাৰে। আৰু যিসকলৰ নাম অহা নাই তেওঁলোকে ভাবিব যেন কিবা কাৰণত তেওঁলোকৰ আপলোড কৰোঁতে ডকুমেণ্ট আপলোড কৰোঁতে কিবা ভুল হ'ব পাৰে, নাইবা আপোনালোকৰ পে'মেণ্টত কিবা খেলিমেলি হ'ব পাৰে, সেইবাবে আপোনালোকৰ নাম অহা নাই। এইবাৰ টোটেল কেণ্ডিডেট আছে প্ৰায় 9604 জন। আৰু যদি আমি ভেকেঞ্চি চাব যাওঁ 25টা ভেকেঞ্চি আছে আৰু এই এক্সামটো হ'ব 27 আগষ্ট তাৰিখে। বেছিদিন নাই, প্ৰায় 10 দিন সময় আছে, আপোনালোকে ভালকৈ পঢ়ক। আৰু ইয়াৰ চিলেবাছটো ইমান ডাঙৰো নহয়, কিন্তু কেণ্ডিডেট বহুত বেছি আৰু পোষ্টৰ সংখ্যা কম, সেয়েহে অলপ কম্পিটিশ্যনটো টাফ হ'ব। সেইটো কাৰণে ভালকৈ প্ৰিপেৰেশ্যন কৰি থাকক। আৰু ইয়াৰ টোটেল মাৰ্ক মেবি 200 মাৰ্কৰ হয়। তাৰপিছত আপোনালোকৰ 2টা প্ৰচেছত হ'ব, পৰীক্ষাটো পাছ কৰাৰ পিছত আপোনালোকৰ ইণ্টাৰভিউ কাৰণে মাতিব, 1:3 ৰেচিঅ'তে মাতিব চাগে। মই ইমান এইটোৰ বিষয়ে ইমান ভালকৈ নাজানো, কিন্তু ইণ্টাৰভিউ হ'ব আৰু লগতে আপোনালোকৰ 2টা ষ্টেপেই হয়, তাতকৈ আৰু 200 মাৰ্কৰ এক্সামটো হ'ব। সেয়ে ভালকৈ দিয়ক, যিসকলে নাম আহিছে জনাব, নাম আহিছে নে নাই কমেণ্টত জনাব। আৰু যদি ভিডিঅ'টো ভাল লাগিলে লাইক কৰিব, শ্বেয়াৰ কৰিব, চেনেলটো ছাবস্ক্ৰাইব কৰিব নাপাহৰিব। ধন্যবাদ।